প্রভুই সব নিকলাজে ভাগে অন্তর ব্যাপার ই ক্যানট বি ইট ক্যানট বি গড রাইট কৃষ্ণ কৃষ্ণ ভগবান নে তেনে এজন অপাত্রত মাজুলী যিখন কমিটিয়ে তেওঁক সংগীতৰ উপাধি বঁটা প্ৰদান কৰিলে সেই বঁটাৰ যোগ্য তেওঁ নাই বুলি প্ৰমাণিত হ'ল। গতিকে আজি সত্ৰ মহাসভাই সেই বঁটা সেই কমিটিৰ দ্বাৰা ঘূৰাই আনিবৰ কাৰণে মানে টানি অনুৰোধ জনাই একেবাৰে মান সন্মান উপলব্ধি নকৰা অসমৰ এক নম্বৰ মানুহটোৱে হৈছে জুবিন গাৰ্গ। গোটেই আকাশ বতাহ সাংস্কৃতিক জগত জুবিনে ইতিমধ্যে বিষাক্ত কৰি থৈছে। এই জুবিন গাৰ্গক আৰু প্ৰশ্ৰয় দিব নালাগে, মাজুলীলৈ মাতিব নালাগে। আৰু এই অকল মাজুলীয়ে ধ্বংস কৰা নাই তেখেতে, তেখেতে গোটেই যুৱ প্ৰজন্মটোকে ধ্বংস কৰি আনিছে। ইয়াত এটা বিৰাট ষড়যন্ত্ৰ চলিছে যে অসমখন আগত জাগ্ৰত পূজা পাতললৈ গুচি আহক, কোনো কাকো নমনা এটা অৱস্থালৈ গুচি আহক। আৰু তেতিয়া কাৰ সুবিধাটো হ'ব সেই তেতিয়া তেওঁলোকে জানিছে, কাৰণে আজি জুবিন গাৰ্গক প্ৰকাশ কৰি বনাইছে তেওঁক যাতে বেন কৰিব লাগে। তেওঁ বয়সো হৈছে, তেওঁ বিহু মঞ্চত উঠিয়েই তেওঁ যিখিনি প্ৰভু ঈশ্বৰ আৰু ভগৱান কৃষ্ণৰ ওপৰত যিখিনি মন্তব্য কৰিলে, যিখিনি কটু মন্তব্য আৰু যিখিনি আমাৰ কোনো গ্ৰহণযোগ্য নোহোৱা মন্তব্য, গতিকে এই কথাখিনিক লৈ আজি মাজুলীৰ সত্ৰসমূহৰ মাজত সকলোৱে উদ্বেগ প্ৰকাশ কৰিছে আৰু তাৰ লগতে এইটো অসমব্যাপী এটা প্ৰভাৱ পৰিছে আৰু সকলো সত্ৰৰ অসমৰ বিভিন্ন সত্ৰৰ সত্ৰাধিকাৰসকলে ইয়াৰ ওপৰত দুখ প্ৰকাশ কৰিছে। গতিকে সেইফালৰ পৰা আজি মাজুলী জিলা সত্ৰ মহাসভাৰ তৰফৰ পৰা এখন সভা অনুষ্ঠিত কৰা হ'ল। ইয়াত বিভিন্ন দল সংগঠনৰ উপৰিও বিভিন্ন জ্যেষ্ঠ নাগৰিক আৰু সত্ৰাধিকাৰ প্ৰভুসকল গোট খাইছিল আৰু সকলোৱে আমি এটা আলোচনা কৰিলোঁ, যিটো আলোচনাৰ এটা সিদ্ধান্তত উপনীত হ'লোঁ যে আমাৰ মাজুলী যিহেতু বৈষ্ণৱ পীঠ সত্ৰ নগৰী আৰু এটকা মহন্তৰ স্থল, ইয়াত আমাৰ সুকীয়া এটা এই মাজুলীৰ বৈশিষ্ট্য বা ঐতিহ্য আছে, ইয়াৰ এটা মৰ্যাদা আছে, যিটো মৰ্যাদা আজি ভাৰত ব্যাপীয়ে নহয় গোটেই পৃথিৱীব্যাপী সকলোৱে জানে। গতিকে ইয়াত আমি জুবিন গাৰ্গে আহি যি পৰিৱেশৰ সৃষ্টি কৰি গ'ল, যি আজি মাজুলীৰ ঐতিহ্যত আঘাত আহিছে, আমাৰ প্ৰভু ঈশ্বৰসকলৰ সন্মানত আঘাত আহিছে, আমাৰ ৰাইজ ক্ষুণ্ণ হৈছে, গতিকে এই দিশত ভৱিষ্যতে যাতে পুনৰাবৃত্তি আকৌ জুবিন গাৰ্গক লৈ পেলাই যাতে মাজুলীত নহয় তাৰ কাৰণে আমি জুবিন গাৰ্গক আজি সভাই সিদ্ধান্ত লৈছে যে কোনো ধৰণে তেওঁ আমাৰ মাজলৈ আহিব নালাগে আৰু আমি তেওঁক শিল্পী হিচাপে আমি ল'বলৈ অসুবিধা পাইছোঁ। কৃষ্ণ সংস্কৃতিৰ কথা, কৃষ্ণ সংস্কৃতি সেইটোৱে, কৃষ্ণ সংস্কৃতিকটো তেওঁ এনেধৰণে কৈছে যে কৃষ্ণ কোনো ভগৱান নহয়, এইটোৱে আমাক সকলোকে অন্তৰত চুই গৈছে, কাৰণ শংকৰদেৱ মাধৱদেৱে কৃষ্ণকে কেন্দ্ৰ কৰি পেলাই এই বৈষ্ণৱ সংস্কৃতি দি থৈ গৈছে। আজি অসমৰ জনগণে সেই অসমৰ কি কৃষ্ণ সংস্কৃতিক লৈ সত্ৰসমূহ প্ৰতিষ্ঠিত হৈছে, যাৰ কাৰণে বৈষ্ণৱ বুলি কোৱা যায়। গতিকে তেখেতৰ মতে যেতিয়া মানৱ বুলি কোৱাটোত আমি কোনেও সহজভাৱে ল'ব পৰা নাই আৰু তাৰ কাৰণে আমি তেওঁক যথেষ্ট আমাৰ সমাজে আজি মিটিঙে সমালোচনা কৰিছে।